30 বছৰ আগতে তেতিয়া হাজিয়া কৰিছিল মোৰ ঘৰত এজোপা হাজি কল আছিল এজন মানুহে আহি সেই কল টুকা কিনি নিছিল 24 টকা সেই সময়ৰ হাজিয়া আছিল 100 টকা গতিকে মোৰ চিন্তা হৈছিল যে আজি যদি মই হাজিয়া বিনিময়ত যদি ঘৰতে মই কিবা খেতিবাটি কৰোঁ বা হাই কৰোঁ তেনেহলে মই সেই যেটো হাজিয়া কৰাৰ মূল্য হেতু মই ঘৰতে পাম বলি মই ধৰি ললো আৰু সেই প্ৰথম মই কল টুকা ওপৰতে চিন্তা কৰি কেনেকৈ মই 325 জুবা কৰি লব পাৰো কল তাৰ ওপৰত মই চিন্তা কৰিলো সেই চিন্তাৰে মই আজি কৰি প্ৰথমে সেই কল আৰম্ভ কৰিলো কলত মই সফল হৈ তাৰ পিছত তামোল নাৰিকল জালুক ইত্যাদিত মই প্ৰতিটোৱেই মানে প্ৰতি দিনৰ এগেইনষ্টত এজোপাকে মই চিন্তা কৰি আজি মই ইমানখিনি উপনীত হৈছোঁ ধান খেতি মাহ খেতি সৰিয়হ তাৰপৰা বিভিন্ন ফল মূল কল নাৰিকল তামোল কমলা জালুক আৰু বিভিন্ন বগৰী টেঙাজাতীয় সকলোখিনি তাৰ উপৰিও মীন পালন গাহৰি পালন কুকুৰা পালন গৰু পালন এই সকলোখিনি মোৰ বৰ্তমান আছে যেতিয়া মই খেতি কৰিবলৈ লওঁ খেতিটো কোনখন ক'ত বজাৰ আছে মই তাক লৈ বেছি গুৰুত্ব দিওঁ আৰু সেইমতে মই খেতি আৰম্ভ কৰোঁ ধৰি লওক বজাৰ থকা মই খেতিটোহে বেছি গুৰুত্ব দিওঁ কিয়নো বজাৰ যদি আমাৰ নাথাকে তেনেহ'লে আমি মূল্যটো নাপাওঁ আৰু এতিয়া মই যিখিনি খেতি কৰিছোঁ মোৰ ওচৰৰ পাজৰে মোৰ বজাৰ আছে আৰু তাৰ উপৰি মোৰ শিৱসাগৰ সোণাৰী ঠাইলৈও মোৰ বস্তুবিলাক পঠোৱা হয় প্ৰধানকৈ হ'ল মোৰ জাহাজী কল চেনিকল তাৰপৰা কটীয়া জাহাজী ভীমকল আঠিয়া কল পুৰা কল কমলা খেতিটো মই এতিয়া দেখিছোঁ মোৰ মই যেতিয়া পৰীক্ষামূলকভাৱে কৰিছিলোঁ প্ৰায় 7 জোপামান যোৱা বছৰ বিকিছোঁ তাৰ আগবছৰ মই কমলা বিকিছোঁ সেই 7 জোপাৰপৰা প্ৰায় মই 11,000 টকা পাইছোঁ তেতিয়াহ'লেতো কমলাটো মই দেখিছোঁ মই ভালেই খেতি গতিকে মই এইবছৰ যোৱা আহিনৰ মাহত মই অক্টোবৰত লগাইছিলোঁ প্ৰায় 400 জোপা মই এতিয়া বৰ্তমান গোটেই 400 জোপাই জীৱিত অৱস্থাত আছে আৰু ধুনীয়া হৈ আছে এতিয়া মই সেই ছমাহৰ ভিতৰতে মই তাৰ পৰাও কিছুমান মই ফল লগা দেখিবলৈ পাইছোঁ নতুন চামক মই অনুৰোধেই কৰিছোঁ যে প্ৰত্যেকেই খেতি কৰক ডক্টৰে হওক ইঞ্জিনিয়াৰে হওক সকলোৱে খেতি আজি প্ৰয়োজন হৈ পৰিছে কিয়নো আজি ইমানেই খেতিৰ ওপৰত ভেজাল হৈছে সকলোবিলাকতে অকল ৰাসায়নিক দ্ৰব্য বিভিন্ন পোক পতংগৰ মৰাত বিভিন্ন ৰাসায়নিক দ্ৰব্য মিক্স কৰি আজি আমাৰ স্বাস্থ্যৰ প্ৰতি হানিকাৰক হৈছে গতিকে মই সকলোকে খেতিৰ প্ৰতি অনুৰোধ কৰিছোঁ আৰু উঠি অহা প্ৰজন্মক মই এটাই আহ্বান জনাব বিচাৰোঁ আমি যদি খেতি কৰোঁ আমাৰ মন আৰু তাৰ উপৰিও স্বাস্থ্য তাৰ উপৰিও আমি চাম্বলৈ যিদৰে মই এতিয়া এজোপা কলৰ পৰা আজি চাম্বলৈ হৈ জীয়াই আছোঁ নিজৰ ভৰিৰ ওপৰত নিজে ভৰি থৈ গতিকে তেনেধৰণে প্ৰত্যেকেই উপকৃত হ'ব ভাৰতবৰ্ষখন খেতি প্ৰধান ৰাজ্য গতিকে চৰকাৰে যদি আমাৰ খেতিয়ক দুখীয়া খেতিয়কসকলক সহায় কৰে তেওঁলোকে আগবাঢ়িব খেতিৰ প্ৰতি অনুপ্ৰেৰণা হ'ব আৰু খেতিৰ প্ৰতি মানুহৰ যিটো ধাউতি হয় সেই বস্তুটো বাঢ়িলে হয়তো আমি যথেষ্ট উপকৃত হ'ম